হাই দোস্ত, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি মই য'ত বহি আছোঁ এইটো কিন্তু এটা গাড়ী হয়। আজি আপোনালোকক এই গাড়ীটো পুৰা দেখুৱাম। গাড়ীটো কি দি বনাইছে আৰু কেনেকৈ চলে, গাড়ীটোত চলাৰ প্লেট কেইটা লগাইছে, মটৰ কেইটা আছে, গাড়ীটো মডেলটো কেনেকুৱা, আজি আপোনালোকক দেখুৱাম। আপোনালোকে চাব গাড়ীটো কেনেকুৱা লাগে। এইটো মই গাড়ীৰ পৰা ওলাম, এতিয়া ওলাই আপোনালোকক গাড়ীটো পুৰা দেখুৱাম। এইটো গাড়ী চাওক। এতিয়াৰ পৰা বিনা খৰচত 1 টকা খৰচ নকৰাকৈ আপোনালোকে গাড়ী চলাব পাৰিব। পুৰা দিনটো গাড়ী চলাব, 1 টকা খৰচ নহয় এইটো গাড়ীৰ বাবদ, কাৰণ এইটো হ'ল চলাৰ গাড়ী। এইটো চাওক, এইটো চকা, এই চকাটো হ'ল ছুপাৰ স্প্লেণ্ডাৰ চকা। এইটো চলাৰ প্লেট, দুটা চলাৰ প্লেট লগোৱা হৈছে। আপুনি যিমানে চলাব সিমানে গাড়ীটো চাৰ্জ হৈ থাকিব। দুটা চলাৰ প্লেট, এটা 150 ৱাট। এইটো পিছফালৰ জেগাটো, এইটো চকা, এইটো চাওক, চলাৰ ভেহিকল আণ্ডাৰ টেষ্ট। এইটো এটা চকা, টোটেল 3টা চকা আছে। আগফালে এটা চকা, পিছফালে 2টা চকা। এইটো হ'ল আপোনাৰ চিট। এইটো চিটত বহি বহি ধুনীয়াকৈ আৰামত চলাই থাকিব। এইটো হ'ল আপোনাৰ মিটাৰো লগাই দিয়া হৈছে। দিনত কিমান কিলোমিটাৰ চলাব এইটো মিটাৰত দেখা পাব। এইটো বক্সত এটা বেটাৰী ৰাখিব। ষ্টাৰিং চিষ্টেম কৰা হোৱা নাই, এইটো হেণ্ডেল চিষ্টেম কৰা হৈছে। এইটো পিছফালৰ জেগাটো, আপুনি কিবা মাল চাল কিনিব এইটো জেগাত লৈ আহিব পাৰিব। এইটো হ'ল আপোনাৰ কণ্ট্ৰলাৰ তলত আছে বেটাৰীটো। ইমান ফিনিচিংটো বনোৱা হোৱা নাই, কাৰণ এইটো ফাৰ্ষ্ট জাষ্ট টেষ্টিঙৰ কাৰণে বনোৱা হৈছে। এইটো হ'ল আপোনাৰ কণ্ট্ৰলাৰ, তলতটো বেটাৰী, আৰু এইটো ছাইডত আছে আপোনাৰ মটৰ কণ্ট্ৰলাৰ। এইটো মিটাৰ, তাৰমানে চলাৰৰ পৰা যোনটো আহে বেটাৰী যায়। এইটো হেণ্ডেলটো ভালকৈ চাওক, চাই আছে, বহুত ভাল লাগে কাৰণে চাই আছে। আপোনালোকে চাব, যদি ইচ্ছা কৰে কিনিব বুলি অৰ্ডাৰ কৰিব। অৰ্ডাৰ কৰা 3 মাহ পিছত গাড়ীটো পাই যাব। বিনা খৰচত 1 টকা খৰচ নকৰাকৈও পুৰা দিনটো গাড়ী চলাব। চাওক দে দোস্ত, গাড়ীটো অলপ লৰাই দে না, এই লৰা আৰু জোৰকে মাৰ। দে, থেংক ইউ, বঢ়িয়া। কি দোস্ত, আপোনালোকৰ ভাল লাগিছে নিশ্চয়। ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টোত এটা লাইক কৰি বেল আইকনটো